Hey guys, welcome back to my channel. কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু মোৰো ভালে। আজি ভিডিঅ'টোত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা ৰেচিপি চিকেন বনাম তো চিকেনৰ ৰেচিপিটো আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম কেনেকৈ বনালো কি কৰিলো দেখুৱাম তো আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাব। ফাৰ্ষ্ট মই চিকেনখিনি অকণমান সময় বইল হ'বলৈ দিছোঁ। তাৰপিছত মই য়েল্লো আৰু ৰেড দুটা কেপচিকাম লৈছোঁ আৰু লগতে পিঁয়াজ আদা নহৰু দুটা জলকীয়া আৰু অকণমান মই কাজু লৈছোঁ। এইখিনি বস্তু হ'লে হৈ যাব। তাৰপিছত মই এডোখৰ ৰেড আৰু য়েল্লো বেল পেপাৰ মই লৈ লৈছোঁ। বিশেষ বেছি চিকেন নহয় যিহেতু এডোখৰ হ'লে হৈ যাব। ইয়াক মই পিচকৈ এনেধৰণে কাটি ল'লোঁ। ৰেড আৰু য়েল্লো বেল পেপাৰ দেখিবলৈও খুব ধুনীয়া হয় আৰু খায়ো ভাল লাগে আৰু কাটি উঠাৰ পিছত চাওক কিমান ধুনীয়া দেখা হয়। মই বিৰাট ভাল পাওঁ। তাৰপিছত মই পিঁয়াজখিনি কাটি ল'লোঁ আৰু এইফালে মই চিকেনখিনি মেৰিনেট কৰি ল'ম। চয়া চচ দি লৈছোঁ, তাতে জিৰা গুড়ি ধনিয়া গুড়ি অকণমান ব্লেক পেপাৰ জলকীয়া গুড়ি সোৱাদ অনুসৰি নিমখ লগতে অকণমান মই কৰ্ণফ্লাৱাৰ দি ইয়াক মেৰিনেট কৰি ল'ম। এনেদৰে সানি উঠাৰ পিছত মই ইয়াতে এটা কণী দি দিম। কণী দি ইয়াক আকৌ ভালদৰে সানি লৈ 2 ঘণ্টামান ফ্ৰিজত ৰাখি দিম। 2 ঘণ্টা ৰখাৰ পিছত এনেদৰে পেনখন গৰম হ'বলৈ দি ইয়াতে ৰিফাইন অইল দিছোঁ। ৰিফাইন অইলত চিকেনখিনি এতিয়া মই ফ্ৰাই কৰি ল'ম। তো ফ্ৰাই কৰি হৈ ধুনীয়াকৈ মই ইয়াক উঠাই ল'লোঁ। আনফালে আন এখন পেন গৰম হ'বলৈ দিছোঁ। তাতে অকণমান ৰিফাইন অইল দি আদা নহৰু লগতে জলকীয়াখিনি ফাৰ্ষ্ট ফ্ৰাই কৰি ল'ম। তাৰপিছত ইয়াতে মই পিঁয়াজখিনি দিলোঁ। পিঁয়াজখিনি দি ইয়াক অলপ সময় ফ্ৰাই কৰি ল'ম। তাৰপিছত ইয়াতে কাজুখিনি দিলোঁ। তাৰপিছত য়েল্লো বেল পেপাৰ আৰু ৰেড বেল পেপাৰখিনি ধুনীয়াকৈ মই ইয়াতে দি ফ্ৰাই কৰি ল'লোঁ। বিশেষ একো মছলা মই ব্যৱহাৰ নকৰোঁ। তো এইখিনি ধুনীয়াকৈ ফ্ৰাই হ'বলৈ দি ইয়াতে মই অকণমান জিৰা গুড়ি লগতে ধনিয়া গুড়ি আৰু অকণমান মই ব্লেক পেপাৰ দি ল'লোঁ। মিক্স কৰি ল'লোঁ ধুনীয়াকৈ। এতিয়া মই ইয়াতে অকণমান চয়া চচ লগতে টমেটো কেটচাপ অকণমান দি ল'লোঁ। ধুনীয়াকৈ মিক্স কৰি অকণমান মই ইয়াতে চেনি দিম লগতে সোৱাদ অনুসৰি নিমখ। তাৰপিছত এইখিনি ধুনীয়াকৈ আকৌ মই মিক্স কৰিম, ফ্ৰাই কৰি ল'ম। তাৰপিছত ইয়াতে চিকেনখিনি দি দিলে হৈ যাব। তো চিকেনখিনি দি আকৌ ভাল ধৰণে মিক্স কৰি ল'লোঁ আৰু ইয়াতে অকণমান কৰ্ণফ্লাৱাৰ মই পানীত মিক্স কৰি দি দিছোঁ। এয়া চাওক চিকেনখিনি অকণমান সময়ৰ পিছত ধুনীয়াকৈ হৈ গ'ল। গোন্ধটোও ধুনীয়া ওলাইছে আৰু চিকেন হৈ গ'ল ৰেডি উইদাউট মছলা হেল্ডি চিকেন। এনেদৰে আপোনালোকে ট্ৰাই কৰি চাবচোন, খাই বিৰাট ভাল পাব। ৰেচিপিটো কেনে পালে? যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।